ভুটানৰ পৰা নামি অহা ঢলে সংহাৰ চলাইছে বাক্সা ডিমিলানৰ বাঢ়নী পানীয়ে উটুৱাই নিলে দলঙৰ এটা অংশ বানত উটি গল তামুলপুৰ অবয়ামপুৰী মুছলপুৰ সংযোগী পথৰ কাঠৰ দলঙৰ এটা অংশ লগতে বানে উটুৱাই নিলে সংযোগী পথটোৰ এটা কালভাৰ্ট কাঠৰ দলং কালভাৰ্ট উটি যোৱা তামুলপুৰ অময়াপুৰ মুছলপুৰ সংযোগী পথটোত ব্যাহত হৈ পৰিছে যাতায়াত ডিমিলা নদীৰ ওপৰত এখন নতুনকৈ পকী দলং নিৰ্মাণ কৰি থকা হৈছিল যদিও ঠিকাধৰৰ হেমাহিৰ বাবে আজি তিনি বছৰে সম্পূৰ্ণ নহল দলংখন নিৰ্মাণ কাৰ্য ইপিনে পকী দলংখনৰ নিৰ্মাণ কৰাৰ উপপথত অস্থায়ীভাৱে যাতায়াত কৰাৰ বাবে এখন কাঠৰ দলং নির্মাণ করে দিয়েছিল যদিও বিগত দিন কেটাত হয়ে থাকা নেড়ানেপেড়া বরষুণের ফলত দলংখন আগ অংশত খহি পড়ে ইফালে একটা পথত থাকা এটা কালভার্টতো বাঢ়নী পানীয়ে ভাঙি পেলার বৃহত অঞ্চলটোর কেবাখনো গাঁও রাইজে যাতায়াতের ক্ষেত্রে দুর্যোগ ভুগিবলগা হয়েছে যার বাবে অঞ্চলটোর রাইজ ক্ষুব্ধ হয়ে পড়েছে সরকারের নেতৃত্বত এই দলংখন আজি তিনি বছরে হল ঠিকাদারের হেমাহির কারণে এই পরিত্যক্ত অবস্থাত আছে তার উপরে আটাইতকৈ দুঃখের বিষয় কি নানানটা বেমার করোনা সংক্রামক বেমার গর্ভবতী মহিলা আছে যেটা পরিবেশ হয়ে আছে চাহিরে গর্ভবতী মহিলা পার করে আমি তার মানে মেডিকেল নিফেলে গর্ভবতী মহিলা প্রসব করব লাগে বছর বছর লড়া ছোৱালী অহা যাওয়া করার ক্ষেত্রতো যথেষ্ট অসুবিধা হয়েছে এটা ধরা কৃষক রাইজ আছে বিভিন্ন ধরনের ব্যবসায়ী আছে সবজি ব্যবসায়ী আছে মাছ ব্যবসায়ী আছে এই পরিত্যক্ত অবস্থার কারণে এই ঠিকাদারের হেমাহির কারণে বিপদ সীমাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ মাজুলী প্ৰশাসনে বন্ধ কৰিলে সকলো পাৰ ঘাটৰ মালবাহী ফেৰী সেৱা বানৰ কবলত ছাব্বিছখনৰ অধিক গাঁও চিলাকলা কাকৰিকটা স্লুইচ গেট উটুৱাই নিয়াৰ ফলত পানীত বুৰ গৈছে শ শ হেক্টৰ কৃষিভূমি পথাৰৰ কেঁচা ধান কাটি ওখ ঠাইত মেলিবলগীয়া হৈছে দুৰ্ভগীয়া কৃষকে মাজুলীৰ দৃশ্য আমি দেখুৱাই গৈছোঁ এই মুহূৰ্তত আৰু মাজুলী প্ৰশাসনে ইতিমধ্যে বন্ধ কৰি দিছে যিহেতু আমি কৈছোঁৱেই যে ছাব্বিছখনৰো অধিক গাঁও বানৰ কবলত পৰিছে গতিকে ৰাজ্যত বানৰ সংহাৰীটো দেখিবলৈ পোৱা গৈছে চিলাকলা কাকৰিকটা স্লুইচ গেট ইতিমধ্যে উটুৱাই লৈ গৈছে মানে বানৰ তাণ্ডৱত কাটিবলগীয়া হৈছে কেঁচা ধান মাজুলীৰ পৰা সঞ্জিত অসমৰ এক প্ৰতিবেদন আগবঢ়াইছে যিহেতু চিলাকলা কাকৰিকটা যিটো কৃষি বান আৰু কৃষি বান্ধৰ চুইচ গেট বানে ভাঙি নিয়াৰ পাছতে প্লাবিত কৰি তুলিছে বিস্তৰ কৃষিভূমি বানে আৰু তাৰ পাছতে কৃষকসকলৰ এতিয়া হাহাকাৰ অৱস্থা বুলি ক'বলৈ আৰু যিসকল কৃষকৰ খেতিপথাৰ আছিলে কেঁচা ধান এতিয়া কৃষকসকলে চপোৱা দেখিবলৈ পোৱা গৈছে পানীয়ে প্লাবিত কৰাৰ পাছতে এইসকল কৃষকে মই দেখুৱাইছোঁ কেঁচা ধান পথাৰৰ পৰা তেওঁলোকে কাটি আনি এতিয়া পানীৰ পৰা কাটি আনি এনেধৰণে শুকুৱাই থোৱা দেখিবলৈ পোৱা গৈছে তলৰ মই দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু বান সোমোৱাৰ লগে লগে এতিয়া এওঁলোকে এতিয়া এনেধৰণে কেঁচা ধান পথাৰৰ কেঁচা ধানকে কাটি এয়া শুকুৱাই দেখিবলৈ পোৱা গৈছে নাৱেৰে আনি তেওঁলোকে এই ওখ স্থানত মেলা দেখিবলৈ পোৱা গৈছে কিমান ধান কৰিছিলে বাইদেউ ধান আমি বহুত জেগা কৰিছিলোঁ এতিয়া ধান আমি আনিবলৈ নেপালোঁ গোটেই ধানখিনিয়ে গ'লে সাত বিঘামান ধান বহুত ধান আছিলে গোটেই পথাৰখনতে মানে ধান আৰু কিমান কাটিবলৈ পালে ধান নেপালোৱে কাটিবলৈ এই দুডোৰা মাটি ধান কাটিলোহে তাকো পানীয়ে উলিয়াই গুচি গ'লে যেনে তেনে মুঠি কেইটামান ধৰি আনিলোঁ আৰু হয় আৰু এজন আছে কৃষক মই তেখেতৰ সৈতে কথা পাতিম আপোনাৰো আছে কিমান মোৰ ধৰক সাত বিঘামান ধান আছিলে তাত আজিলৈও এমুঠি কাটিবলৈ নাপালোঁগৈ আপুনি নাপালে নাপালোঁ তাৰমানে ৰাইজৰ যিখিনি এতিয়া দুখ কৃষকসকলৰ সেই দুখখিনিৰ কাৰণে ৰাইজৰ এতিয়া বহুত হেৰি হৈছে মনটো এই চুইচ গেটখন ভগাৰ লগে লগে গোটেই গোটেই আমাৰ এই চুইচ গেটখনে আমাৰ গোটেই কালবৰী হৈ থকা বস্তু এইটো গোটেই আমাৰ 500 ঘৰ মানুহৰ খেতি বোলাটো আজিলৈকে কোনো এঘৰে এমুঠি ভঁৰাললৈ নিবলৈ নেপালে কোনো মই ইমানেই কৈ হেৰি কৰিছোঁ দেখুৱাইছোঁ এয়া কৃষকৰ আচলতে যিসমূহ কেঁচা ধান পথাৰৰ পৰা তেওঁলোকে কেঁচাই আছে যি পাৰিছে পানীয়ে বুৰাই পেলোৱাৰ ফলত তেওঁলোকে কাটি অনা দেখিবলৈ পোৱা গৈছে আৰু বহুতৰে সৰহ সংখ্যকে আচলতে পথাৰতে এতিয়া সেইসমূহ ধান এতিয়া পানীত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে কিন্তু যোনে পাৰিছে অলপ হ'লেও কাটি আনি কেঁচাৰেই ইয়াৰ ওখ স্থানত শুকুৱা দেখিবলৈ পোৱা গৈছে কিন্তু সৰহ সংখ্যক ধান কিন্তু এতিয়াও পথাৰত পানীৰ তলত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে